BY365 big impact তুমি কিতিয়া মই জবাব দিব পৰা নাই স্যার মই যেটো আশা কৰি আপোনালোকক এই 15 লাখ টকা দিলু বাকী পয়সাখিনি মানুহৰ নাই নাই বাকী হিটো ফিগাৰটো ভুল হৈছে আপোনাৰ ফিগাৰটো ভুল হৈছে আপুনি ফিগাৰটো ভুল কৈছে এটো ক্লিয়াৰ কৰা কালি আপুনি অফিচত আইব আলোচনা কৰিব কালি কালি অফিচত টেলিফোনিক বাৰ্তালাপত এয়া পামহি বজাৰৰ তত্ত্বাবধায়ক ধৰণীধৰ দাস আৰু ফৰিয়া সন্থাৰ সভাপতি আজগৰ আলীৰ বাৰ্তালাপ পামহি পাইকাৰী শাক পাচলি বজাৰত বজাৰ সংস্থাপনৰ নামত 15 লাখ টকা উৎকোচ লৈছিল ধৰণীধৰ দাসে মঙলবাৰে DY365ৰ তথ্য সহকাৰে চিণ্ডিকেট সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে নিলম্বন হ'ল পামহি বজাৰৰ তত্ত্বাৱধায়ক ধৰণীধৰ দাস তাৰ পিছৰ দৃশ্য এয়া পামহি বজাৰৰ ব্যৱসায়ীয়ে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ উৎকোচ লোৱা ধন ঘূৰাই বিচাৰি বজাৰৰ মুৰব্বীগৰাকীক লৈ দিলে মুৰ্দাবাটৰ ধ্বনি দীৰ্ঘদিন ধৰি পামহি বজাৰত চলি আছিল চিণ্ডিকেট ৰাজ ধৰণীধৰ এণ্ড গেঙে বজাৰ স্থাপনৰ নামত সংগ্ৰহ কৰি আহিছিল লাখে লাখে টকা জাগাটো 12 মানৰ জাগাটো সেইখিনিয়ে জাগাটো এটা কমাই দিয়া নাই আমি জাগা আগতে যিখিনি আছে সেইখিনি আছে বিল্ডিঙৰ ইফালে আপোনালোকৰ এতিয়াও আছে আগতেও আছে আমাৰ ওচৰত ধন দাবী কৰিছিল 20 লাখ টকা আমি তেখেতক অনুৰোধ কৰি 2 লাখ টকা কমাইছিলোঁ যে দুখীয়া গরিব ব্যবসায়ীখিনির পৰা আমি হয়তো 2,000, 5,000, 10,000 পয়সা উঠাই তেখেতক 13 লাখ টকা দিলোঁ যদিও 15 লাখ বিচাৰিছিল আগদন হিচাপে 13 লাখ দিয়াৰ পাছত বাকী সমুদায় টকাখিনি আমি ধৰণীধৰ দাসক দিছিলোঁ প্ৰতিবাদৰ মাজতে আবদ্ধ হৈ পৰিল ধুৰন্ধৰ ধৰণীধৰ দাস ক্ষুব্ধ ব্যৱসায়ীয়ে কিদৰে খেৰাও কৰিলে চাওক কোনোমতে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বিষয়াজনে কিন্তু প্ৰশ্ন হয় তদন্ত এতিয়া কোন দিশে প্ৰকৃততে পামহিৰ বজাৰত চিণ্ডিকেট নিৰ্মূল হ'বনে ৰোধ হ'বনে শাক পাচলিৰ অভাৱনীয় মূল্য বৃদ্ধি ব্যুৰ' ৰিপৰ্ট DY365